হস্ততাঁত আৰু বস্ত্ৰশিল্প অসমৰ সংস্কৃতি ঐতিহ্য আৰু পৰম্পৰাৰ এক অবিচ্ছেদ্য অংগ আমাৰ দেশৰ অৰ্থনীতিত এই শিল্পই এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে অসম তথা উত্তৰ পূব অঞ্চলৰ হস্ততাঁত আৰু বস্ত্ৰশিল্প সামগ্ৰীৰ প্ৰচাৰ প্ৰসাৰ আৰু উন্নয়নৰ সামগ্ৰিক উদ্দেশ্য আগত ৰাখি অসম চৰকাৰে বোকাখাত মহকুমাৰ কাজিৰঙা অভয়াৰণ্যৰ সমীপৰ বৰজুৰি অঞ্চলত প্ৰায় 56 কোটি টকা ব্যয় সাপেক্ষে এক সংহত হস্ততাঁত উদ্যান স্থাপন কৰাৰ পৰিকল্পনা লৈছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ দূৰদৰ্শী দৃষ্টিভংগীৰ ফলত অসমৰ হস্ততাঁত আৰু বস্ত্ৰশিল্প ক্ষেত্ৰখনৰ বাবে এই সুদূৰ প্ৰসাৰী পৰিকল্পনাই আজি গতিশীলতা লাভ কৰিবলৈ সক্ষম হৈছে আজি ইংৰাজী 7 আগষ্ট 2023 তাৰিখে নৱম ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস উদযাপনৰ শুভক্ষণত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই সপোনক সাকাৰ কৰাৰ মহান উদ্দেশ্যৰে এই সংহত হস্ততাঁত উদ্যানৰ আধাৰশিলা স্থাপন কৰিছে ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰখনৰ সৈতে অসমৰ হস্ততাঁত আৰু বস্ত্ৰশিল্পৰ ক্ষেত্ৰখনৰ এক সফল সামাজিক তথা বাণিজ্যিক যোগসূত্ৰ স্থাপন এই প্ৰকল্পৰ এক মুখ্য উদ্দেশ্য ইয়াৰ জৰিয়তে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ শিপিনীসকলে এক বহনক্ষম বজাৰ লাভ কৰাৰ লগতে আন্তঃৰাষ্ট্ৰীয় প্ৰসাৰতা লাভ কৰিব 25 বিঘা ভূমিত বিস্তাৰিত এই সংহত প্ৰকল্পটোত থাকিব লগা বিভিন্ন সুবিধাসমূহ হৈছে গ্ৰাহক তথা পৰ্যটকসকলৰ সৈতে পোনপটীয়াকৈ সংযোগ কৰাৰ সুবিধা প্ৰদান কৰিবৰ বাবে খুচুৰা বিপণী সুদৃশ্য প্ৰদৰ্শনী ক্ষেত্ৰ আৰু শ্ব'ৰুম গৱেষক শিক্ষাৰ্থী আৰু পৰ্যটকসকলৰ সুবিধাৰ বাবে হস্ততাঁত বস্ত্ৰশিল্প আৰু ৰেচম ক্ষেত্ৰখনৰ প্ৰাৰম্ভিক কাৰ্যকলাপৰ পৰা আৰম্ভ কৰি উৎপাদিত সামগ্ৰীলৈকে সমগ্ৰ প্ৰক্ৰিয়াটো প্ৰদৰ্শন কৰাৰ বাবে এটা হস্ততাঁত অভিজ্ঞতা কেন্দ্ৰ এটা প্ৰাকৃতিক ৰংকৰণ কেন্দ্ৰ আধুনিক সুবিধাযুক্ত দুটা বিশাল বয়ন কেন্দ্ৰ বিভিন্ন কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ অহা প্ৰদৰ্শকসকলৰ বাবে ডৰ্মেট্ৰি কৰ্মচাৰীৰ আৱাসগৃহ দেশী বিদেশী পৰ্যটকৰ সন্মুখত বিভিন্ন হস্ততাঁত আৰু বস্ত্ৰশিল্পৰ সামগ্ৰী প্ৰদৰ্শন কৰাৰ বাবে এটা হস্ততাঁত প্ৰদৰ্শন কেন্দ্ৰ উৎপাদিত কাপোৰ আৰু বস্ত্ৰ সামগ্ৰীসমূহৰ সংৰক্ষণ আৰু পেকেজ কৰাৰ বাবে এটা পেকেজিং আৰু ৱেৰহাউজিং কেন্দ্ৰ আধুনিক সুবিধাযুক্ত এটা ডিজাইন ষ্টুডিঅ' তথা দক্ষতা বিকাশ কেন্দ্ৰ হস্ততাঁত সংগ্ৰহালয় আৰু এটা বহুমুখী হল থকা এক আধুনিক প্ৰকাশনী কেন্দ্ৰ আজিৰ এই শুভক্ষণত বিভাগীয় মন্ত্ৰী বিভাগৰ অধিকাৰীসকল আৰু সন্মানীয় অতিথিবৃন্দৰ উপস্থিতিত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ দ্বাৰা এই সুদূৰ প্ৰসাৰী প্ৰকল্পটোৰ আধাৰশিলা স্থাপনে অসমৰ হস্ততাঁত আৰু বস্ত্ৰশিল্প ক্ষেত্ৰখনত এক নতুন দিগন্তৰ সূচনা কৰিব ধন্যবাদ